নমস্কাৰ মই বিনেশা আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো এটি নতুন ভিডিঅৰ হৈতে যোনসকলে গ্ৰেড 3 আৰু গ্ৰেড 4 ৰ ৰিক্ৰুইটমেন্টৰ যোনটো অনলাইন প্ৰচেছৰ কাৰণে ৰৈ আছিল তেওঁলোকৰ অনলাইন এতিয়াৰ পৰা আৰম্ভ হৈ গৈছে অৰ্থাৎ আজি 11 এপ্ৰিলৰ 11টা বজাৰ পৰা আপোনালোকৰ অনলাইন আৰম্ভ হৈছে আৰু আৰম্ভ হোৱাৰ লগে লগে আপোনালোকক মই ভিডিঅ' এটা প্ৰভাইড কৰিম কৈছিলো কেনেদৰে এপ্লাই কৰিব গোটেই প্ৰচেছটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ইয়াত আপোনালোকে দেখিবলৈ হৈছে ষ্টেট লেভেল ৰিক্ৰুইটমেন্ট কমিশন এইটো এটা ৱেবছাইট নেক্সট আপোনালোকৰ সেৱাৰ যোনটো অফিচিয়েল সাইট ইয়াত গৈ পেলাই আপোনালোকে ডাইৰেক্টলি অনলাইন কৰিব পাৰিব আৰু এই দুটা লিংক আপোনালোকে ভিডিঅ' ডেসক্ৰিপচনত পাই যাব তাত গৈ পেলাই ইয়ালৈ আহিব পাৰিব প্ৰথম কথা আপোনালোকে ইয়াত মন কৰিব অনলাইন এপ্লিকেশন ফৰ ৰিক্ৰুইটমেন্ট ফৰ দা পোষ্ট অফ ক্লাছ 3 এণ্ড ক্লাছ 4 আন্ডাৰ গভৰ্ণমেন্ট অফ আসাম ইয়াত উল্লেখ কৰিছে ষ্টেট লেভেল ৰিক্ৰুইটমেন্ট কমিশন ফৰ ক্লাছ 3 পোষ্টৰ কাৰণে আপোনালোকে এতিয়া এপ্লাই কৰিব পাৰিব কিন্তু আপোনালোকৰ যোনখিনি গ্ৰেড 4 পোষ্ট আছে আপোনালোকে ইয়াত দেখিবলৈ হৈছে ষ্টেট লেভেল ৰিক্ৰুইটমেন্ট কমিশন ফৰ ক্লাছ 4 পোষ্ট লিংক উইল বি এভেইলেবল অন 11/4/2022 অৰ্থাৎ আজিৰ মিডনাইট অৰ্থাৎ আপোনালোকে ৰাতিৰ পৰাহে কৰিব পাৰিব ৰাতি 12টা বজাৰ পাছৰ পৰা হয়তো আপোনালোকক খুলি দিব বা আগত আপোনালোকে কৰিব পাৰিব ৰাতিৰ পৰাহে আপোনালোকে কৰিব কিন্তু আপোনালোকৰ যোনটো গ্ৰেড 3 পোষ্ট আছে এতিয়া এপ্লাই কৰিব পাৰিব এপ্লাই হিয়াৰ ইয়াত যদি আপোনালোকে ক্লিক কৰে ইয়াতো আপোনালোকে দেখিবলৈ হৈছে এটো কামিং সুন দেখাই আছে এতিয়া 11টা বজা নাই আপোনালোকে দেখিবলৈ হৈছে 10টা 53 হৈ আছে হয়তো 11টা বজা মাত্ৰ ইয়াত আপোনালোকৰ এপ্লাই প্ৰচেছটো আৰম্ভ হৈ যাব কামিং সুনত আপোনালোকে এপ্লাই কৰিব পাৰিব প্ৰথম কথা আপোনালোকে যিকোনো এটা ৱেবছাইটত আহি ললে হ'ল মই সেৱাৰ যোনটো অফিচিয়েল সাইট ইয়ালৈ আহি লৈছো আৰু ইয়াত দেখিবলৈ হৈছে ষ্টেট লেভেল ৰিক্ৰুইটমেন্ট কমিশন ফৰ ক্লাছ 3 পোষ্ট আপোনালোকে দেখিবলৈ হৈছে ইয়াত এপ্লাই হিয়াৰ যদি মই ক্লিক কৰো ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখলৈ নতুন এটা পেজ আহিব আৰু আপোনালোকে লেফট সাইডে দেখিবলৈ হৈছে FNQ ইয়াত আপোনালোকৰ কিছুমান কোৱেশ্চন থাকিব যদি আপোনালোকৰ জানিবলৈ মন আছে কেন আই এপ্লাই এগেইনষ্ট মাল্টিপল পোষ্ট আপোনালোকে ইয়াত যদি সিলেক্ট কৰি ইয়াৰ আনসাৰখিনি আপোনালোকৰ দি দিব কি আপোনালোকে কৰিব পাৰিব নাই কি কথা গোটেইখিনি দি দিব ইফ ডোন্ট হেভ এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন নাম্বাৰ কেন আই এপ্লাই ফৰ দিস পোষ্ট ইয়াত যদি আপোনালোকে ক্লিক কৰে ইয়াতো আপোনালোকৰ আনসাৰ দি দিব যে নো ইউ কেন নট আপোনালোকে এপ্লাই কৰিব নোৱাৰে এইখিনি আপোনালোকে সিলেক্ট কৰি চাব পাৰে এতিয়া প্ৰথম কথা আপোনালোকে যেতিয়া আবেদন কৰিব প্ৰথম আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব লাগিব ৰেজিষ্ট্ৰেচনৰ কাৰণে আপোনালোকে ৰাইট সাইডে দেখিবলৈ পাইছে হোম ৰেজিষ্ট্ৰেচন লগইন কন্টাক্ট আস আপোনালোকে ৰেজিষ্ট্ৰেচনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে দেখিবলৈ পাইছে ইয়াত জেনাৰেল গাইডলাইন ফৰ ফিলিং ইন অনলাইন এপ্লিকেশন এইখিনি আপোনালোকে ভালদৰে পঢ়ি ল'ব পঢ়াৰ পাছত তলত দেখিবলৈ পাইছে নেক্সট যোনটো অপচন ইয়াত আপোনালোকে ক্লিক কৰিব নেক্সটত যদি আপোনালোকে ক্লিক কৰে ইয়াত দেখিবলৈ পাইছে এটা নতুন পেজ আহি গৈছে ৰেজিষ্ট্ৰেচনৰ আৰু প্ৰথমতে আপোনালোকে দেখিবলৈ পাইছে এমপ্লয়মেন্ট নাম্বাৰ অফ এমপ্লয়মেন্ট এক্সচেঞ্জ অফ আসাম অৰ্থাৎ আপোনালোকে এমপ্লয়মেন্ট এক্সচেঞ্জৰ যোনটো ৰেজিষ্ট্ৰেচন নাম্বাৰ ইয়াত দিব লাগিব আৰু ৰেজিষ্ট্ৰেচন নাম্বাৰ দিয়াৰ ক্ষেত্ৰত মই আপোনালোকক কৈতো যদি আপোনালোকে এতিয়ালৈকে অনলাইন কৰা নাই অনলাইন ৰেজিষ্ট্ৰেচন নাম্বাৰটো ইয়াত দিব লাগিব যদি আপোনালোকে আগতে অফলাইন কৰিছিলে সেই ৰেজিষ্ট্ৰেচন নাম্বাৰটো নহব কেনেদৰে আপোনালোকে অনলাইন কৰিব বা আপোনালোকে কেনেদৰে ৰি-ৰেজিষ্ট্ৰেচন কৰিব তাৰ ওপৰত মই ভিডিঅ' বনাইছো আপোনালোকে যদি চোৱা নাই আই বাটনত চেক কৰিলে পাই যাব নতুবা আপোনালোকে ডেসক্ৰিপচনত চেক কৰিলেও পাই যাব নেক্সট আপোনালোকে ইয়াত যেতিয়া ৰেজিষ্ট্ৰেচন নাম্বাৰটো দিব এমপ্লয়মেন্ট এক্সচেঞ্জৰ মোবাইল নাম্বাৰ দিব লাগিব তাৰ পিছত সেন্ড ওটিপি কৰিব যোনটো ওটিপি আপোনালোকৰ মোবাইল নাম্বাৰত যাব সেই ওটিপিটো আপোনালোকে ইয়াত পুট কৰি পেলাই ভেৰিফাই ওটিপি কৰাৰ পাছত নেক্সট অপচনত ক্লিক কৰিব লাগিব ৰেজিষ্ট্ৰেচন নাম্বাৰ মোবাইল নাম্বাৰ এইখিনি দিয়াৰ পাছত ইয়াত যোনটো সেন্ড ওটিপি অপচন আপোনালোকে দেখিবলৈ পাইছে এটোত কি কৰিব ক্লিক কৰি দিব যোনটো ওটিপি আপোনালোকৰ মোবাইল নাম্বাৰত গৈছে সেই ওটিপিটো আপোনালোকে ইয়াত পুট কৰাৰ পাছত ভেৰিফাই ওটিপি যোনটো অপচন দেখিবলৈ পাইছে ইয়াত আপোনালোকে কি কৰিব ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে দেখিবলৈ পাইছে ওটিপি ভেৰিফিকেশন সাকসেসফুল বুলি দেখুৱাই দিব নেক্সট আপোনালোকে কি কৰিব নেক্সটত ক্লিক কৰিব Next up click কৰাৰ পাছত আপোনালোকে দেখিবলৈ পাইছে ইয়াত আহি গৈছে টাইপ অফ পোষ্ট category of post you can select any one or any two or all three or all four ইয়াত কৈছে যে আপোনালোকে ইয়াত যিকোনো এটা যিকোনো দুটা বা তিনটা বা চাৰিটা আপোনালোকে মনৰ ইচ্ছা মতে আপোনালোকে ইয়াত সিলেক্ট কৰিব পাৰিব ধৰক আপোনালোকে ইয়াত চাৰিটা সিলেক্ট কৰিলে yes আপোনালোকে দি দিব আপোনালোকৰ কোৱালিফিকেশন মতে আপোনালোকে ইয়াত গোটেই কেইটাত এপ্লাই কৰিব পাৰে আপোনালোকে ইয়াত দি দিব পাৰে যদি আপোনালোকে ড্ৰাইভাৰত এপ্লাই কৰিব নিবিচাৰে তেন্তে আপোনালোকে এটো নোট সিলেক্ট কৰিব নেক্সট আপোনালোকে পাৰ্সনেল ইনফৰমেশন ইয়াত দিব নিজৰ নাম দিব ফাদাৰ্স নেম গাৰ্জিয়ান নেম নেক্সট আছে নেম অফ মাদাৰ অফ দা এপ্লিকেন্ট ডেট অফ বাৰ্থ আছে জেন্ডাৰ আছে এইখিনি আপোনালোকে সিলেক্ট কৰিব আৰু ৰেজিষ্ট্ৰেচন নাম্বাৰ যোনটো দিছিলে ইয়াত আপোনালোকৰ শো কৰিব হেতু নিজে ইয়াত লৈ ল'ব আৰু যোনখিনি আপোনালোকৰ ইয়াত ষ্টাৰ মাৰ্ক আপোনালোকে দেখিবলৈ আছে ৰেড হৈ আছে সেইখিনি আপোনালোকে ফিল আপ কৰিবই লাগিব মেন্ডেটৰি হয় নেক্সট আপোনালোকে ইয়াত নিজৰ কেটেগৰিটো সিলেক্ট কৰিব জেনাৰেল হয় এসসি হয় এসটি হয় বা ওবিসি এমওবিসি কি হয় আপোনালোকে সিলেক্ট কৰিব নেক্সট আপোনালোকে দেখিবলৈ আছে আৰ ইউ দিব্যাংগ পাৰ্সনেল ডিসেবিলিটি যদি আপোনালোকৰ আছে ইয়েস কৰিব যদি নাই নো কৰিব এক্স সাৰ্ভিসমেন যদি হয় আপোনালোকে ইয়াত ইয়েস কৰিব যদি নহয় নো কৰিব নেশনালিটি ইণ্ডিয়ান আপোনালোকে দেখিবলৈ পাইছে ৰিলিজনটো আপোনালোকে ইয়াত সিলেক্ট কৰিব হিন্দু মুসলিম কি হয় নেক্সট আপোনালোকৰ পাৰ্মানেন্ট এড্ৰেছ ইনফৰমেশন ইয়াত আপোনালোকে দি দিব এড্ৰেছ লাইন 2 এড্ৰেছ লাইন 3 পিন নাম্বাৰ সিটি ডিস্ট্ৰিক্ট এইখিনি আপোনালোকে দি ল'ব নেক্সট আপোনালোকৰ কন্টাক্ট ইনফৰমেশন নিজৰ ফোন নাম্বাৰ থাকিব ইমেইল আইডি ইয়াত দি দিব আধাৰ কাৰ্ড নাম্বাৰটো ইয়াত মেন্ডেটৰি নহয় তথাপি আপোনালোকে ইয়াত দি দিব যাতে ভৱিষ্যতে একো অসুবিধাৰ সন্মুখীন হ'ব লগা নহয় প্ৰিফাৰেন্স অফ ডিস্ট্ৰিক্ট অফ এপিয়াৰিং ইন দা ৰিটেন এক্সামিনেশন আপোনালোকে ৰিটেন
এক্সামিনেশনটো কোড দিব পাৰে আপোনালোকে ইয়াত প্ৰিফাৰেন্সটো দিব পাৰিব আপোনালোকে নিজৰ মতে যেতিয়া এড্ৰেছটো পুট কৰিব বা আপোনালোকৰ এড্ৰেছৰ মতে ওচৰত কোড আছে প্ৰিফাৰেন্স 1 আপোনালোকে ডিস্ট্ৰিক্ট সিলেক্ট কৰিব প্ৰিফাৰেন্স 2 বেলেগ এখন দিব প্ৰিফাৰেন্স 3 ত আপোনালোকে বেলেগ এখন দিব পাৰে ঠিক একেদৰে আপোনালোকে যেতিয়া সিলেক্ট কৰিব ডিস্ট্ৰিক্টখিনি ডিস্ট্ৰিক্ট সিলেক্ট কৰাৰ পিছত নেক্সট আপোনালোকৰ আছে কোৱালিফিকেশন ডিটেইলছ ইয়াত আপোনালোকৰ SSLC আপোনালোকৰ মেট্ৰিকৰ মাৰ্ক অফ 10 খিনি দিব টোটেল মাৰ্ক পাৰ্চেন্টেজ year of passing name of school board university এখিনি আপোনালোকে fill up কৰিব next আপোনালোকৰ আছে হায়াৰ সেকেন্ডাৰী SSLC or equivalent examination আপোনালোকে ইয়াত সিলেক্ট কৰিব আৰ্টস সায়েন্স কমাৰ্স কি হয় সিলেক্ট কৰি মাৰ্ক অফ 10 এখিনি আপোনালোকে গুটেখিনি fill up কৰি ল'ব গ্ৰেজুৱেট লেভেলৰ ক্ষেত্ৰতো ঠিক আপোনালোকে আৰ্টস সায়েন্স কি হয় এখিনি আপোনালোকে সিলেক্ট কৰিব BA BSc BCom কম্পিউটাৰ সায়েন্স আছে আপোনালোকে ইয়াত সিলেক্ট কৰিব BCA MCA কি হয় নেক্সট আপোনালোকৰ ডিপ্লোমা যদি কম্পিউটাৰ সায়েন্সত আছে 6 মান্থ 1 ইয়াৰ কি হয় আপোনালোকে এখিনি সিলেক্ট কৰি পেলাই গুটেখিনি আপোনালোকৰ year of passing percentage total mark স্কুল বা board university এখিনি আপোনালোকে fill up কৰি ল'ব তাৰ পিছত আছে আদাৰ ডিটেইলছ ইয়াত আপোনালোকে কি কৰিব choose the medium of instruction for the question booklet of written test আপোনালোকে ইয়াত booklet খন সিলেক্ট কৰিব পাৰে আপোনালোকে কিহত এক্সামিনেশন দিব বিচাৰে আপোনালোকে অসমীয়াত দিব বিচাৰিলে অসমীয়া সিলেক্ট কৰিব বেংগলীত দিব বিচাৰিলে বেংগলী সিলেক্ট কৰিব যদি আপোনালোকে বড়োত দিব বিচাৰে বড়ো সিলেক্ট কৰিব বা আপোনালোকে যদি ইংলিশত দিব বিচাৰে ইংলিশ সিলেক্ট কৰিব নেক্সট আপোনালোকৰ আছে do you have typing certificate আপোনালোকে যদি টাইপিং সাৰ্টিফিকেট আপোনালোকৰ আছে তেতিয়া আপোনালোকে ইয়াত yes সিলেক্ট কৰিব যদি নাই আপোনালোকে not সিলেক্ট কৰিব next আছে আপোনালোকৰ do you have short hand typing certificate যদি আপোনালোকৰ আছে short hand typing certificate তেতিয়া আপোনালোকে yes কৰিব যদি নাই আপোনালোকে not সিলেক্ট কৰিব next আপোনালোকৰ আছে details of driving license যদি আপোনালোকৰ driving license আছে বা আপোনালোকে ড্ৰাইভাৰ পোষ্টৰ কাৰণে যদি এপ্লাই কৰে তেতিয়াটো আপোনালোকৰ driving license লাগিবই যদি আছে আপোনালোকে yes সিলেক্ট কৰিব আৰু কি ডিটেইলছ খিনি বিচাৰিছে লাইসেন্সৰ এখিনি আপোনালোকে ইয়াত পুট কৰি দিলে হ'ল যদি নাই আপোনালোকে not সিলেক্ট কৰিব next আছে আপোনালোকৰ instruction for photograph আপোনালোকৰ ফটোগ্ৰাফখন কেনেকুৱা হ'ব লাগিব ইয়াত চাই লওক must be less than 35 kb next আপোনালোকৰ ইয়াত দিছে height of photograph আপোনালোকৰ 250 বা 320 ভিতৰত হ'ব লাগিব next আপোনালোকৰ wide আছে 150 বা 220 ভিতৰত আৰু সিগনেচাৰৰ ক্ষেত্ৰত আপোনালোকৰ 30 kb তলত হ'ব লাগিব must be less than 30 kb আপোনালোকে 30 kb তলত কৰিব লাগিব 30 kb যদি ওপৰত হয় আপোনালোকৰ সিগনেচাৰটো ইয়াত আপলোড নহব আৰু হাইটৰ কথাও ইয়াত দি দিছে 100 ৰ পৰা 180 হ'ব লাগিব আৰু নেক্সট আপোনালোকৰ ওয়াইডটো দি দিছে 150 পৰা 220 এইখিনতে আপোনালোকক এটা কথা কৈছো যদি আপোনালোকে নিজৰ ফটো বা সিগনেচাৰৰ সাইজটো কেনেদৰে ৰিডিউস কৰিব লাগে বা সাইজটো কেনেদৰে মেইনটেইন কৰি বনাব লাগে হেতু নাজানে তেতিয়াহলে আপোনালোকে আই বাটনত চেক কৰিলে পাই যাব মই এটা ভিডিও বনাইছো যত আপোনালোকে কম্পিউটাৰতে হওক বা মোবাইলতে হওক আপোনালোকে অতি সহজতে নিজৰ ফটো বা সিগনেচাৰৰ সাইজটো মেইনটেইন কৰি নিজৰ মতে বনাই ল'ব পাৰিব নেক্সট আপোনালোকৰ আছে পাসওয়াৰ্ড আপোনালোকে ইয়াত ষ্ট্ৰং পাসওয়াৰ্ড এটা ক্ৰিয়েট কৰিব আপোনালোকে এলফাবেট বা নিউমেৰিকেল নাম্বাৰ বা আপোনালোকৰ যোনখিনি স্পেশাল ক্যাৰেক্টাৰ আছে সেইখিনি দি পেলাই আপোনালোকে পাসওয়াৰ্ড এটা ক্ৰিয়েট কৰিব ৰি-এন্টাৰ পাসওয়াৰ্ড আপোনালোকে ক্ৰিয়েট কৰিব গুটেখিনি যেতিয়া আপোনালোকে ঠিকে থাকে দেখিব তাৰ পিছত ডিক্লেৰেচনত আপোনালোকে এনেদৰে টিক কৰিব টিক কৰাৰ পিছত আপোনালোকে প্ৰিভিউ কৰিব প্ৰিভিউ টু ভেৰিফাই আপোনালোকে এবাৰ চাই ল'ব গুটে ডিটেইলছখিনি আপোনালোকে ফিল কৰাখিনি ঠিকে আছে নাই হয়তো আপোনালোকৰ ক'বাত খেলিমেলি হ'ব পাৰে আৰু এটা কথা আপোনালোকে মনত ৰাখিব আগতো কৈ থৈছে যে আপোনালোকৰ ফাইনেল সাবমিট হৈ যোৱাৰ পিছত আপোনালোকে একো এডিট কৰিব নোৱাৰে সেইকাৰণে এবাৰ ভালদৰে গুটেখিনি চাই ল'ব প্ৰিভিউ টু ভেৰিফাই কৰিব গুটেখিনি যেতিয়া ঠিকে থাকিব নেক্সট আপোনালোকে সাবমিট কৰিব এতিয়া মই সাবমিট কৰিব পৰা নাই যিহেতু মই এখিনি ফিল আপ কৰা নাই ফিল আপ কৰাৰ পিছত আপোনালোকে যেতিয়া গুটেখিনি কমপ্লিট হৈ যাব তেতিয়া আপোনালোকে সাবমিট কৰিব পাৰিব সাবমিট কৰাৰ পিছত ইয়াত দেখিবলৈ পাইছে ফাইনেল সাবমিশন উইল বি একসেপ্টেড অনলি আফটাৰ পেমেন্ট অৰ্থাৎ আপোনালোকে ইয়াৰ পিছত কি কৰিব লাগিব যোনটো পেমেন্ট আছে আপোনালোকৰ গ্ৰেড 3 কাৰণে আপোনালোকে পেমেন্ট কিমান কৰিব লাগিব ইয়াত উল্লেখ কৰিছিলে গ্ৰেড 3 পোষ্টটো যদি মই খুলো ইয়াত আপোনালোকে দেখিবলৈ পাইছে OBC MOBC ক্ষেত্ৰত আপোনালোকৰ UR যোনখিনি আছিল 350 টকা আৰু যোনখিনি SC ST PST হিলছৰ আছিল ক্যান্ডিডেট তেওঁলোকে 250 টকা দিব লাগিব আৰু গ্ৰেড 4 ক্ষেত্ৰত অলপ কম আছিল যেতিয়া গ্ৰেড 4 এপ্লাই কৰিব তেতিয়া আপোনালোকে গম পাব 200 আৰু 150 আছিল UR OBC MOBC কাৰণে আছিল 200 আৰু ST SC কাৰণে আছিল আপোনালোকৰ 150 সাবমিটৰ পাছত যোনটো আপোনালোকে পেমেন্ট পাব পেমেন্টত আপোনালোকে বিভিন্ন ধৰণৰ অপচন পাই যাব যত আপোনালোকে ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড বা আপোনালোকে বিভিন্ন ধৰণৰ মাধ্যমৰ জৰিয়তে পেমেন্ট কৰিব পাৰিব পেমেন্ট কৰাৰ পাছত যোনটো ফাইনেল সাবমিট অপচন পাব তাত আপোনালোকে ফাইনেল সাবমিট কৰিলে আপোনালোকৰ যোনখন এপ্লিকেশন ফাইনেল সাবমিট হৈ যাব গ্ৰেড 4 ক্ষেত্ৰতো আপোনালোকক যদি ক'বলৈ যাওঁ যোনটো এপ্লাই প্ৰসেস একেই হ'ব যোনখন এপ্লিকেশন ফৰ্মো একেই হ'ব আপোনালোকে কেনেদৰে এপ্লাই কৰিব লাগে খালি তাত আপোনালোকৰ পোষ্ট বিলাক বেলেগ বেলেগ থাকিব আৰু আপোনালোকৰ যোনটো এপ্লাই প্ৰসেস গ্ৰেড 4 ক্ষেত্ৰত কেতিয়া হ'ব আপোনালোকৰ মিডনাইট অৰ্থাৎ আজি ৰাতি মিডনাইট বুলি ক'লে 12টা বজাৰ পৰা হয়তো আগতো আপোনালোকে এপ্লাই কৰিব পাৰিব পাৰে আপোনালোকে চেক কৰি থাকিব এপ্লাই ক্ষেত্ৰত আপোনালোকৰ যোনখন এপ্লিকেশন ফৰ্ম একেই থাকিব আপোনালোকে ইয়াত পোষ্টখিনি বেলেগ বেলেগ পাব সিলেক্ট কৰি ললে হ'ল আৰু এমপ্লয়মেন্ট এক্সচেঞ্জ যোনটো ৰেজিষ্ট্ৰেচন নাম্বাৰ হেতু আপোনালোকে প্ৰথম লগইন বা ৰেজিষ্ট্ৰেচন কৰোঁতে আপোনালোকে হেতু দিবই লাগিব তাৰ পাছতহে বাকি যোনখিনি প্ৰসেস আপোনালোকে কৰিব পাৰিব আৰু আজি ভিডিওটো মানিছিলে আপোনালোকক থুলমুলকৈ যোনটো প্ৰসেস দেখুৱাই দিবলৈ চেষ্টা কৰিলো যাতে আপোনালোকে অনলাইন এপ্লিকেশন কৰোঁতে একো অসুবিধাৰ সন্মুখীন হ'ব লগা নহয় আৰু যোনটো ওয়েবসাইটৰ স্পীডৰ কথা যদি ক'বলৈ যাওঁ ওয়েবসাইটৰ স্পীডটো ঠিকে আছে আপোনালোকে অনলাইন অতি সহজতে কৰিব পাৰিব আৰু যদি আপোনালোকে ভিডিওটো চাই ভাল পালে তেন্তে ভিডিওটো লাইক এটা কৰি ভিডিওটো শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকল নতুন আহিছে তেওঁলোকে এনেকুৱা ধৰণৰ আপ টু ডেট ইনফৰমেশনসমূহ পাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি যাব আপোনালোকক পুনৰ এটি নতুন ভিডিওতে লগ পোৱাৰ আশাৰে জয় অসম